কেনেকৈ আছে সকলে আশা কৰোঁ সবে ভালে আছে বুলি গাইজ মোৰ চাহ চাহ খোৱা হৈ গ'ল খোৱা হৈ পেলাই একদম ঠেং মোচা বস্তাকেইটা ইমান লেতেৰা হৈছে বালু বালু নিচিনা লাগি আছিলে সেইকাৰণে আজি মই ধুই দি আছোঁ আৰু ৰ'দটো নক'ব এনেকুৱা ফাটাই পেলাই দি আছে আজি তো সেইকাৰণে মই ভাবিছোঁ আজি বস্তাকেইটা ধুই পেলাই একদম শুকাই দিওঁ বুলি বহুত লেতেৰা হৈছে সেইকাৰণে বস্তাখন ধুই পেলাই মই শুকাই দিলোঁ সেইপিছত আহি গ'লোঁ গাইজ পাকঘৰৰ পাকঘৰকেইটা মানে কি বাচনকেইটা ধুই পেলাই মই একদম সদায় মানে মৰ্ণিংতে এনেকুৱাই গুচাওঁ আৰু বোলো সেইকাৰণে এইকেইটা গুচাই লৈছোঁ গুচাই চুচাই লোৱাৰ পিছত মই এতিয়া পাকঘৰখন ঝাৰু মাৰি মুচি ল'লোঁ সকলো চবে ভালে আছে বুলি ৱেলকাম টু প্ৰতিভা ব্লগত গাইজ আকৌ আজি নতুন এটা ভিডিঅ' লৈ পেলাই আপোনাৰ ওচৰত আহি গ'লোঁ তো গাইজ মোৰ ৰাতিপুৱা কাম অলৰেডি শেষ কৰিছে বিছনা চিছনা মই চব উঠাই ল'লোঁ ঘৰ চৰ চব ঝাৰু মাৰিলোঁ এতিয়া বৰ্তমান মই উঠান ঝাৰু মাৰিবলৈ বাকী আছে আগত ভাত বনাই ল'ম কিয় 10:30 বাজিছে 12:00 সময়ত আকৌ বিৰান্তি আহিব আকৌ সেই 12:00 5টালৈকে বহিবই লাগিব লিখিবৰ কাৰণে তো আগত জলদি জলদি ভাতটো বনাই ল'ম তো ব'লক গাইজ কি কি ৰেচিপি বনাই আছোঁ আপোনাৰ লগত শ্বেয়াৰ কৰি আছোঁ তো ভিডিঅ'টো চাই থাকিব আশা কৰিছোঁ ভাল লাগিব বুলি কাটি ল'লোঁ তো কাটাটো আপোনাৰ লগত দেখা নাই বাৰু এতিয়া মই দালি বহাই দিলোঁ ইয়াত এতিয়া কেৰাহী বহাই দিলোঁ তো চব্জি কি কাটি আছোঁ তাৰপিছত ৰঙালাও সেইপিছত আলু আৰু কেঁচামৰিচ আধা ফালা কৰি আজি এইটো লগত ফ্ৰাই কৰিম আৰু দালি বনাম এটা হৈ গৈ আছে আৰু এটাটো চুৰু কৰোঁ চবলক গাইজ আহি গৰম হৈ গৈছে তাত দি দিলোঁ তেল দিয়াৰ পিছতে মই কালাজিৰা ফুৰণ মাৰি পেলাই সেইপিছতে ভালকৈ ফ্ৰাই কৰি 5 মিনিট ঢাকি পেলাই গাইজ সেইপিছতে মই এতিয়া নিমখ জিৰা হলধি সেইকেইটা দি পেলাই এতিয়া মই ভালকৈ ফ্ৰাই কৰি ল'ম কৰাৰ পিছত অলপ পানী দি পেলাই সেইপিছত শুকাই দিম আপোনাৰ লগত ফ্ৰেছ হৈ পেলাই আহি গ'লোঁ এতিয়া বহুত জোৰে ভোক লাগিছে ভাত খাম তো ব'লক গাইজ মই কি কি বনাইছোঁ আপোনাৰ লগত মিঠালাও আলু আৰু চয়াবিন চব্জি বনাই দিলোঁ সেইপিছতে লগতে পানীলাও আৰু দালি 5 পোন চম্বাদ দি বনালোঁ আজি চিম্পল ৰেচিপি গাইজ ইমান আমাৰ ডিউটি চলি আছে বাৰু সেয়া আমাৰ ডিউটি চলি আছে তো এতিয়া ভাত খাই পেলাই অলপ ব্ৰেক লওঁ সেইপিছতে আকৌ ডিউটিটো চুৰু কৰোঁ তো ব'লক গাইজ ভাতটো খাই লওঁ সদায়তো আহে বিনা দিকেইটাও আপোনাৰ লগত খোৱাটো মই কেতিয়াও শ্বেয়াৰ নকৰোঁ তো আজি ভাবিছোঁ আপোনাৰ লগত নিশ্চয় শ্বেয়াৰ কৰা যায় বুলি তো সেইকাৰণে ভাত চাত ওলাই পেলাই দি আৰু মই বহি গ'লোঁ ভাতখন খাবৰ কাৰণে তো গাইজ চব্জিকেইটা ইমান টেষ্ট হৈছে নহয় কি ক'ম আৰু বিনা দিকেইটো বহুত ভাল লাগিলে বুলি ক'লে তো একদম সঁচাকৈ বহুত ভাল লাগিছে খাচকৈ আলু শেষ আজিৰ পৰা দি বাবাই কৰি দিব কালিৰ পৰা আপোনাৰ দেখিব নাপায় লাগাতাৰ 3 দিন দেখি পালে আপোনাৰ আজি আমাৰ কমপ্লিট হৈছে লাগাতাৰ 3 দিন লিখিলোঁ নন ষ্টপ তো এতিয়া মই ডিকে আগুৱাই দি গৈ আছোঁ ইমান দিন গৈ আছোঁ তথাপি আপোনাৰ লগত শ্বেয়াৰ কৰা নাই আজি মই শ্বেয়াৰ কৰি আছোঁ কি আজি লাষ্ট দিন হয় না কালিৰ পৰা আৰু খোৱা লোৱা চব বন্ধ হৈ যাব আমাৰ দুজনক তো ব'লক গাইজ আহি পেলাই আপোনাৰ ডিকে দি আহোঁ সেইপিছত আহি পেলাই আপোনাৰ নিশ্চয় লগ কৰি আছোঁ আহি গ'লোঁ আহি পেলাই কেইটামান কাম কৰি পেলাই ফ্ৰেছ হৈ গ'লোঁ বাৰু বহুত গৰম কি ক'ম আৰু গাইজ গৰম দিনত মোকে এনেকুৱাই ৰং বিৰণ এতিয়া এটা কাপোৰ কালে অলপ পিছত এটা কাপোৰ এনেকুৱাহে আপোনাৰ দেখি পাব বাৰু তো গাইজ আজিকালি ইমানহে কালি আকৌ নতুন এটা ভিডিঅ' লৈ পেলাই উপস্থিত হ'ম ভিডিঅ'টো ভাল লাগিছে ক'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চবকাই নিশ্চয় কৈ দিব চবকাই ওচৰত বেল বটন আছে এইটো অন কৰি দিব গাইজ তো এতিয়া কাৰণে বাই বাই